তোমাৰ কাৰণে মাহিয়ে মাহে ৰবা ৰবা মই কৈ লৈছো তোমাৰ কাৰণে মাহি এটা हेलो गाइस वेलकम बैक टू माय चैनल आप सभी को मेरे चैनल पर स्वागत है अपना कूल के मो चैनल जुले सबरन सनाइसु मैं आज अपना लोगों का ने एटा इंटरेस्टिंग वीडियो लो आनीसु हे वीडियो तो अपना लोग हे खोले के सब बोलो गाइस आमी सांगे তোমার কারণে মাহিয়ে মাহে রবা রবা মই কৈ লৈছো তোমার কারণে মাহিয়ে এটা গিফট এটা আনি থৈছো সবলে এক্সাইটেড হৈ আছানে ইয়েস সগমন কৰা কিন্তু ভাল বলিবা তুমি সগমন কৰা মোক ধৈ থাকা মই ধৈ নাই দেই তেৰ কথা নাসাও বাৰু নাসাও নাসাও বাৰু কৰ আছে এক নাসাবা আছে রবা এখন থাকা মই বিছনাত লৈ আহিম তোমাক তোমাৰ কাৰণে মাহীয়ে এটা গিফট আনি থৈছে তুমি গিফটটো চাওনে মাহীকে দিছে ঠিয়াক কি আছে এতিয়া ৰজি কি কৰিছ বাও ইমান ধুনীয়া গিফট দিলে মাহি সে থ্যাংকস টু ইয়া মাহি ৰজি ৰজিলে গিফট অঁ আছে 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 ৰজি অঁ আছে অঁ ৰজি কেনে আছে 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 আছে